এনেকুৱা মই কি ভুল কৰিলোঁ জীয়া যাৰ কাৰণে তুমি মোক ইমান কাজিয়া কৰি আছা এইকেইদিন মই সুধিবলৈ আহিছা হে সুধিবলৈ আহিছা ইমান ৰিক্স লৈ পেলাই এক লাখ টকাটো দিলোঁ দাদাৰ পৰা মনে মনে চুৰ কৰি এতিয়া আকৌ বাইক কিনি দেখুৱাইছা মইতো তোমাৰ কাৰণেহে বাইকখন কিনিছিলোঁ য'ত ত'ত ডেটিং চেটিং মাৰিবলৈ ফুৰিবলৈ যাবলৈ তুমি আকৌ বেয়াহে পাইছা অঁ হয় হয় ডেটিং মাৰিবলৈ হে তোমাক মই কৈছিলোঁ যে ভালকৈ বিজনেছটো আৰম্ভ কৰিব লাগিব তাৰ কাৰণে মই তোমাক কেইটকামান টকা দিম তুমি আকৌ সেই ওলটাই গৈ পেলাই বাইক কিনি দেখুৱাইছা মোৰ কিন্তু বহুত খং উঠি আছে দেই হাৰে মই দহ ৰুমত ব্ৰইলাৰ বিজনেছ কৰি আছোঁ তুমি কিয় টেনচন লৈছা ইমান

आ कथा रखी सा बेटा आर्मी करे होला आ पूरा एकदम देखा देख के सनि माइसे रे ठीक है पर भन्डी मैं जाउ रे जाबा रे मी ठीक है ठीक है जा ओ एक लड़की को देखा तो ऐसा लगा जैसे खिलता गुलाब जैसे शायर का ख्वाब जैसे उजली किरण जैसे बन में हिरंज जैसे चांदनी रात जैसे बलखाए बल जैसे

প্লিজ তুমি মোৰ মাথাটো গৰম নকৰিবা এতিয়া দেই এনেই মোৰ মাথা চাথা বেয়া হৈ আছে একো মোৰ বেয়া ঠিক হোৱা নাই মই জাষ্ট দাদাৰ পৰা বাচিবৰ কাৰণেহে মই মিছা কথা ক'লোঁ তেতিয়াহ'লে সি কিয় ইমান ফ্ৰী ফ্ৰেংকে কথা পাতিছে তোমাৰ লগত হে কিয় গান গাইছে এক লৰি কি কৈ দেখাটো বুলি মই কি জানো কিয় গান গাইছে সি গান গাই ভাল পায় মই বোলে সিহঁতেও গান গাইছিলে আৰু মই গীটাৰখন লৈ থকা দেখি মোকো গান গাব কৈছিলে মিউজিকত ইণ্টাৰেষ্ট আছে সেইকাৰণে গাইছে মোক দেখি কোৱা নাই জানো জানো চব জানো কথা সিমানেই সেইকাৰণে মোৰ লগত বেছিকৈ কাজিয়া কৰি আছে এইকেইদিন তুমি ক'ব কি বিচাৰিছা তুমি মানে সন্দেহ কৰিছা মোক অঁ সন্দেহ কৰিছোঁ

একো কথা নুশুনা মোৰ ভাগৰ বিয়া হয় কি লাভ তোমাৰ লগত থোৱা থোৱা তোমাৰ কথাও জানো বৰ স্বভাৱ ভাল জানি দাদাৰ সেই নৌবোৰ লগত বিয়া হোৱাৰ আগতে এতিয়া কাজিয়া তোমাৰ ইমান ধন্দুৰি তুমি তুমি এনেও মিলিব নোৱাৰা আমাৰ ঘৰৰ লগত তোমাৰ লগত বিয়া নাপাতিলেহে পাইছে যাওঁ যাওঁ পিছত ফোন কৰি নাহিবা আকৌ ফোন চোন কাটি দিম মই বিয়া বুলি ঘৰখন ৰং কৰি দিয়া হয় ইমান ধুনীয়া লাগিছে নহয় একদম নতুন নতুন হৈ গৈছে চববোৰ

কালি বিহু ফাংচন আছিলে যে জুবিনৰ ফাংচনত সেই ল'ৰাবোৰে বৰ উৎপাত কৰিছিলে দুবেটন দিলে বুজিছে এই আমাৰ ৰিয়ান্সো গৈছিলে নহয় জোঁৱাই খালে নেকি মাৰ কেচাট মান আকৌ নাই নাই ভিডিঅ' এটা দেখিলো হাঁহি হাঁহি মৰিছো নহয় ল'ৰাখনক একদম ভাল বেত দিছে

সেইটো দবালেহে লগে লগে খণ্ডবোৰ চাবলৈ পাব আৰু আপোনালোকক বহুত বহুত ধন্যবাদ আমাৰ চেনেলটো হাণ্ড্ৰেড কে কৈ দিয়াৰ বাবে আগলৈও এনেদৰে মৰম দি যাব দেই